আমি গৈ আছিলোঁ গাড়ীত আৰু ৰাস্তাটো দেখিছেনে আধা ভাঙি গৈছে আৰু ৰাস্তাটো ভঙাৰ কাৰণে আমি এইখিনি খোজকাঢ়ি আহিব লগা হ'ল। আৰু ক'ত গৈ আছোঁ আপোনালোকক, অকণমান পিছত বাৰু কৈ আছোঁ, আপোনালোকক একেবাৰে ভালকৈয়ে দেখুৱাই দিম ৰ'ব। আৰু মানে বানপানী একদম আমাৰ এইফালৰ ৰাস্তা পদূলি গোটেই বেয়া কৰি দিছে। আমি আইতাহঁতৰ ঘৰলৈ গৈ আছোঁ আৰু এইফালে খোৱা বস্তু লৈ ল'লোঁ আৰু এইফালে ৰিচিও আছে। এইফালেতো আৰু এয়া বকী ৰাস্তা গোটেই ভাঙি গৈছে, মানে দেখিব পৰিৱেশটো বহুত বেয়া লগা হৈছে। ঋষিয়ে বাৰু ঠিক কথাই কৈছে, তাৰ কথাটো মিছা নহয়। আৰু পকী ৰাস্তা, ভগৱান, এইফালে দেখোন আৰু বেয়া। যিমানে আগবাঢ়ি আহিছোঁ, এই ভগৱান, এইবোৰ দেখিছেনে। আৰু মোৰ আগে আগে যে দাদাকেইজন গৈ আছে, তেওঁলোক গুৱাহাটীৰ পৰা আহিছে, আইতাক মানে আইতাৰ লগত ভিডিঅ' কৰিবৰ কাৰণে আহিছে। আইতাক আজি লৈ যাব গুৱাহাটীত, লৈ নাযায়, ঋষিহঁতৰ ঘৰত তাতে মানে শ্বুটিং কৰিব আৰু তেওঁলোকে কিবা কিবি অভিনয় কৰিব আৰু। আৰু যি অৱস্থা ৰাস্তাৰ, ভগৱান, আমি যে কেনেকৈ আহিব লগা হৈছে। আৰু এয়া আইতাহঁতৰ ঘৰ আহি পালোঁ। লগতে এইখিনিতে আৰু এটা কথা কওঁ, এইটো ভিডিঅ' মোৰ দেউতাই অকণমান দেৰি হ'ব, মানে মোৰ কিবা কিবা অলপ কাম আছে সেইকাৰণে। আৰু এতিয়া আইতাই বা কি কৰি আছে চাওঁ ব্লকচোন, ভিতৰতে সোমাই যাওঁ, ভিতৰতে আছে চাগে। আৰু বানপানী, এই আইতাহঁতৰ ঘৰৰ ভিতৰত পানী সোমাইছে, ওইখিনিলৈকে পানী সোমাই ৰাতি পিছে বিচনাত আছে নেকি? কি মস্ত ইমান ডাঙৰ শাক পালেঙৰ ওপৰত পিছে পিছে ফেঙিয়ান মাছিল গেছিয়া আইতাক মই ওলাই পাৰিছো গৰমত ভাবিলি মৰি হ'ব। আৰু এনেকে বাৰু আপোনালোকেও আইতাবিলাকৰ কাপোৰ পিন্ধাই ভাল পায় নে নাপায়, মই কিন্তু পুৰা ভাল পাওঁ। সেয়া বানপানী উঠাৰ কাৰণে আইতাহঁতৰ ঘৰৰ বস্তুবিলাক উলিয়াই থব লগা হৈছে। এইটো চিনালৈকে বানপানী উঠিছিল নহয়নে? ইমানখিনি পানী উঠিছে এতিয়াও মানে ভালকে, এয়া চাওকচোন বানপানী শুকুৱাই নাই, চোতালত পানী আছে, কিছু কিছু ঠাইতো পানী আছে। নাখায় নেকি? আইতা ভাতকেইটা খাই ল, এতিয়া আইতা মানে ঋষিহঁতৰ লগত কিবা এটা ভিডিঅ' কৰিবৰ কাৰণে যাব, শ্বৰ্ট ফিল্ম কিবা কিবি কৰিব আৰু। আৰু আইতা আজি আপোনালোকৰ ঘৰত আহিলোঁ বানপানী খবৰ ল'বৰ কাৰণে, বানপানী কেইদিনটো আহিব নোৱাৰিলোঁ, আমাৰ তাতো মানে বানপানী হৈছিল সেইকাৰণে। আৰু বানপানী কেইদিন আহিবা খুজিছিলো পিছে আকৌ আমাৰ তাতো বানপানী, সেইকাৰণে আহিবা নল'লো আৰু। এতিয়া ৰাস্তা বিলাক দেখোন বহুত বেয়া, অলপমান ৰাস্তা চিনচাপ হৈছে, এতিয়া আইচা ভাল লাগছি আৰু চিনচাপ নহ'লে খোৱা খাই আৰু ভাল ভাল হয়। বেলেগ এদিন আহিম বাৰু সেনেকে, আজি এতিয়া ভিডিঅ' কৰিব যাবি আৰু, আজি ভিডিঅ' কৰিব ওলালো। গুৱাহাটীৰ পৰা মানুহ আহিছে আইতাৰ লগত ভিডিঅ' কৰিবৰ কাৰণে, আৰু আইতাৰ মনটো পুৰা ভাল লাগি আছে আৰু, নতুন নতুন মানুহ লগ পাই থাকে ভিডিঅ' কৰিব। এতিয়া আমি ইয়াতে ৰৈ আছোঁ, আমাৰ গাড়ী অহা নাই এতিয়ালৈ।